So guys, আজি আপোনালোকক এনেকুৱা এটা ঘৰ দেখুৱাম যিটো ঘৰ বনা প্ৰায় 12 বছৰ মানে হৈ গৈছে কিন্তু ইন্টেৰিয়ৰ তেনেকে বিশেষ কাম কৰা হোৱা নাছিল তো এই ঘৰটোৰ মালিক ৰাজীৱ দা আমাৰ লগত যোগাযোগ কৰিলে আৰু অলপমান এডিট কৰিব দিলে ঘৰটো আমাক তো আমি টিভি ইউনিটৰ লগত ইয়াত কি কি বনালো সকলোখিনি আপোনালোকক দেখুৱাই আছো তো বলক ভিডিওটো ঘৰৰ ভিতৰৰ পৰা নহয় বাৰেণ্ডাৰ পৰা আৰম্ভ কৰো তো প্ৰথমতে ঘৰটোৰ বাহিৰত কি কি বনালো এখিনি দেখুৱাই দিছো তাৰ পিছত ভিতৰত কি কি আমি এডিট কৰিছো মানে ডেকোরেশন কৰিছো সকলোখিনি দেখুৱাই আছো তো আৰম্ভণিতে ঘৰটোৰ মেইন যিখন দৰজা আৰু সেইখন দেখুৱাই দিছো মানে প্ৰথম অৱস্থাত এনেকুৱা মানে হোৱাইট কালাৰ টাইপ কৰা আছিল তাৰ পিছত আমি এডিট করে এইবিলাক মাইকা লগাই দিলো তার পিছত এনেকুৱা গ্লাস টাইপৰ এইবিলাক ডিজাইনও কৰি দিলো নহয় মানে এটা বেলেগ ধৰণৰ লুক আহি গৈছে তো এইবিলাক লাইটো লগাই দিছো ইয়াত এনেকে আৰু আমি ইন্টেৰিয়ৰ মানে যিকোনো কামে কৰো মানে 100% কামে আমি কৰো মানে একদম ওইৰিহৰ পৰা আৰম্ভ কৰি তো এইবিলাক এনেকে অলপমান ডেকোরেশন বোর্ড লগাই দিলো তো এইবিলাক ঠাই এনেকে লগাই দিলো লগতে এইবিলাক গ্লাসখিনি লগাব বাকি আছে মানে একদিন মানৰ ভিতৰত এইটো কাম কমপ্লিট হৈ যাব তো ইয়াৰে দৰজাখন অকল কাঠৰ আৰু ইয়াক বাদ দি বাকী যিবিলাক আছে আৰু দেখি আছে আপোনালোকে তো এই সকলোবিলাক আমিয়ে বনাইছো তো এইবিলাক ডিজাইন কৰাৰ পৰা আৰম্ভ কৰি মানে এনেকুৱাকে বনাই দিছো আৰু একবাৰ যদি এই দৰজাখন যদি খুলি এনেকে ভিতৰত সোমাই আহে তো প্ৰথমতে আপোনালোকে টিভি ইউনিটটো দেখা পাব তো এই ৰুমটোত আমি বহুত কেইটা কামে কৰিছো তো আৰম্ভণিতে আপোনালোকক টিভি ইউনিটটো দেখুৱাই দিছো তো এনেকে বনাইছো ধৰক চিম্পুলকে বনাই আছে তেওঁলোকে যিটো ডিজাইন দিছে সেইমতে দি মানে কাষ্টমাৰৰ ঘৰত যোৱাৰ লগে লগে আমি কেটলগ হিচাপে কিছুমান দেখাওঁ আৰু ডিজাইন কিন্তু আপোনালোকে যিটো ডিজাইন পচন্দ কৰি দিব তো সেইটো মতে দি হৈ যাব মানে নেটৰ পৰা যদি আপোনালোকে যদি ডিজাইনটো পচন্দ কৰি দিয়ে একজাক্ট তেনেকে আমি বনাবলৈ চেষ্টা কৰোঁ আৰু এইবিলাক ইয়াত এনেকে লাইট চাইট লগাই দিছো নহয় তলত চাৰিটাকে ড্ৰয়াৰ দি দিছো আৰু এইখন মানে পি ভি চি মাইকা হয় মানে ভাল লাগিছে আৰু বস্তুটো তো ইয়াতে টিভি ইউনিটৰ কাষৰ মানে যিখন পিছফালৰ যিখন ৱাল আছিল তো ইয়াত আমি পি ভি চি হাইলাইটাৰ লগাইছো সেইটো এক্ৰলিক শ্বিট বুলি কয় আৰু তো এনেকে মানে ধুনীয়া মানে গ্লেছ কৰি থাকে তো এই এক্ৰলিক শ্বিটটো মানে দেখাত যিমান ধুনীয়া ইয়াৰ দামটোও সিমানেই ধুনীয়া মানে মাইকাতকৈ বহুত গুণে বেছি দাম হয় কিন্তু এইটো লাষ্টিঙো বহুত বেছি হয় আৰু মানে ভাল লাগে আৰু বস্তুটো এনেকে পুৰা গ্লেছ কৰি থাকে নহয় তো ইয়াত মানে টিভি ইউনিটৰ কাষত যিবিলাক ঠাই বাকী আছিলে এইবিলাক লগাই দিছো আৰু এইবিলাক মানে ফল চিলিঙতো আমি মাইকা পেষ্টিং কৰি দিছো তো এইটো ভাল লাগে আৰু দিলে তো এইটো আছিল টিভি ইউনিটটো আৰু ইয়াৰ পৰা যদি এইটো চাইডে এনেকে যদি অহা যায় তো এইখন ৱালত আমি এনেকে লুগাছ লগাইছো তো ইয়াৰ কাষৰ ৱালখনত লগাইছো মানে এইটো পাৰ্ট কমপ্লিট মানে লুগাছেৰে কাভাৰ কৰি দিছো তো এনেকুৱা ৱালত লগা বহুতকেইটা বস্তুৱে আছে আমাৰ লগত মানে বহুতকেইটা অপশ্যনে আপোনালোকে পাই যাব যেনেকে পি ভি চি লুগাছ হৈ গ'ল তাৰপিছত আপোনাৰ ৱালপেপাৰ হৈ গ'ল পলিগ্ৰেনেট শ্বিট হৈ গ'ল এক্ৰলিক শ্বিট হৈ গ'ল তেনেকৈ মানে বহুতকেইটা বস্তু আপোনালোকে লগাব পাৰে আৰু এইটো হৈছে পাৰ্টিশ্যন এনেকৈ বনাই দিছো তো আগতে পাৰ্টিশ্যনবিলাক মানে ডাইৰেক্ট ব্লক কৰি দিছিল কিন্তু আজিকালি এইটো মানে পুৰা ট্ৰেণ্ডিঙত চলি আছে তো এইটো মানে এম ডি জালি মানে সেই কাটিং কৰা বুলি কয় আৰু ডিজাইন চিজাইন দিব পাৰি অলপমান কষ্টলি হয় এই বস্তুটো আৰু লগতে এই যিটো মানে পাৰ্টিশ্যনৰ তলত যেনেকৈ বক্স দেখিছে তো এইটো চাইডে মানে খুলিব নোৱাৰি কিন্তু সেইটো চাইডে ধুনীয়াকৈ মানে ষ্টৰেজ এটা বনাই দিছো আমি তো ইয়াত যিখন আমি এম ডি বক্স মানে এনেকুৱা যিখন কাটিং কৰি লগাইছো আৰু তো এইটো অলপমান দামটোও বেছি হয় কিন্তু বস্তুবিলাক ভাল লাগে আৰু দেখাত আৰু ইয়াত ধুনীয়াকৈ এইবিলাক স্পট লাইট চাইট লগাই দিছো নহয় মানে লুকটো অলপমান ভাল আহিছে আৰু এনেকুৱা আৰু এইটো চাইড পুৰা ষ্টৰেজ এনেকৈ দি দিছো মানে এইবিলাক দৰ্জা চিষ্টেম কৰি দিছো অট'মেটিক হয় এইবিলাক এনেকৈ এৰি দিয়ক ধুনীয়াকৈ বন্ধ হৈ যাব তো ইয়াতে আমি টোটেল এই এটা ইয়াত মানে দুখনকৈ পাল্লা দিছো আৰু এইটো চাইডে এনেকৈ দুখনকৈ পাল্লা দিছো মানে ইয়াত যিকোনো বস্তু আপোনালোকে থ'ব পাৰিব ধুনীয়াকৈ আৰু ওপৰত দুটা ড্ৰয়াৰ এনেকৈ বনাই দিছো মানে যিমানখিনি প্ৰয়োজন হয় আৰু আপোনালোকে যেনেকৈ ক'ব আমি তেনেকৈ মানে এইখিনি ডেকোরেশ্যন কৰি দিম আৰু ইয়াৰ পিছত নেক্সট যদি এইপিনে চাব মানে ইয়াত যিখন আমি পাৰ্টিশ্যন বনাইছোঁ সেই পাৰ্টিশ্যনৰ বেক চাইডটো পূৰা এনেকৈ ষ্ট'ৰেজ দি দিছোঁ আৰু লগতে এইটো এটা পষ্ট আছিলে তো পষ্টটোক কাভাৰ কৰি এইবিলাক প্ৰফাইল লাইট চাইট লগাই দিছোঁ আৰু তাৰ কাষত এইটো মানে আলমাৰি টাইপ এনেকুৱা গ্লাছ লাইট লগাই দিছোঁ তো ইয়াতে সৰু সুৰাকৈ এটা ৱাৰ্ড্ৰপ টাইপ এনেকৈ বনাই দিছোঁ মানে গ্লাছেৰে কাভাৰ কৰা হৈছে আৰু এইবিলাক মানে মেগনেট এনেকৈ দিয়া হৈছে নহয় এনেকৈ মানে ধুনীয়াকৈ গ্লাছবিলাক খুলি যায় তো ওপৰতো এটা স্পেচ দি দিছোঁ আৰু তলপিনে দি এনেকৈ মানে ইয়াত তিনিখনকৈ এনেকৈ পাল্লা লগাই দিছোঁ এইটো চাইড আৰু এইটো চাইডে আমি এনেকৈ পাল্লা লগাই দিছোঁ আৰু ইয়াত যিখিনি আমি এনেকৈ মানে ডিজাইন কৰি যিখিনি বনাইছোঁ তো এইখিনি বাৰু আমাৰে ডিজাইন আছিলে কিন্তু কাষ্টমাৰে যদি অকণমান যদি চেঞ্জ কৰিব দিয়ে যে মাইকাৰ কালাৰটো অকণমান চেঞ্জ কৰি দিয়ক বা ইয়াত গ্লাছ দুখন ভৰাই দিয়ক তো তেনেকৈ হৈ যাব মানে আপোনালোকে যেনেকৈ বিচাৰিব তেনেকৈ আমি বনাবলৈ চেষ্টা কৰিম আৰু এইবিলাক ধুনীয়াকৈ লাইট চাইট লগাই দিছোঁ নহয় মানে লুকটো অলপমান ভাল আহিছে আৰু এইবিলাক আৰু এইটো চাইডে হৈছে পৰ্দা এইটো কাম সেই অৰ্ড্ৰপৰ পিছত নেক্সট এই মানে যিখন খিৰিকী আছিল খিৰিকীখন ধুনীয়াকৈ এনেকৈ কাভাৰ কৰি দিয়া হৈছে এইটো চাইডে প্ৰফাইল লাইট চাইট এনেকৈ লগাই দিছোঁ মানে ধুনীয়া হৈ হৈছে আৰু মানে আপুনি যদি খৰচা কৰিব বিচাৰে তো বহুত কিবা কিবি অপশ্যন পোৱা যায় আৰু মানে নৰ্মেল পৰ্দা লগাতকৈ এনেকৈ যদি কাভাৰ টাইপ মানে বক্স টাইপ যদি বনাই দিয়া যায় নাই কিবা এটা অলপমান ভাল লাগে আৰু এইটো চাইডে এনেকৈ প্ৰফাইল লাইট লগাই দিছোঁ নহয় মানে পৰ্দাখন লগাৰ পিছত আৰু বেছি ভাল লগা হৈ যাব আৰু এইটো চাইডে হৈছে এইটো মানে বেচিন বক্স বনোৱা হৈছে তো সেই বেচিন বক্সটোৰ লগত এই ঘৰটোত মানে যিমানকেইটা এনেকুৱা পষ্ট আছিল গোটেইকেইটা পষ্টে এনেকৈ পূৰা কাভাৰ কৰি দিয়া হৈছে এইবিলাক মাইকা তাৰপিছত এনেকৈ প্লাই চ্লাই লগাই এনেকৈ কাভাৰ কৰা হৈছে এইবিলাক অকণমান ডিজাইন ডিজাইন কৰি দিয়া হৈছে মানে ঘৰটোৰ এটা লুকটো মানে সম্পূৰ্ণ চেঞ্জ কৰি দিয়া হৈছে আৰু এই ৰুমটোত যিমানকেইটা পষ্ট আছিলে মানে এইটো বিল্ডিংখন না তো সেই পষ্টকেইটা ধুনীয়াকৈ কাভাৰিং কৰি অকণমান ডিজাইন ডিজাইন কৰি দিয়া হৈছে এইবিলাক চিলিঙতো এনেকৈ মাইকা লগাই দিয়া হৈছে আৰু এই ৰুমটোত যিমানবিলাক ৱেৰিঙৰ কাম হৈছে মানে গোটেইখিনি কামেই আমাৰ দ্বাৰাই মানে আমিয়ে কৰি দিছোঁ মানে এক কথাত ক'ব গ'লে আমাক যদি আপোনালোকৰ ঘৰত যদি কাম কৰিব যদি চান্সটো দিয়ে তেতিয়াহ'লে আপোনালোকে একো টেনশ্যন ল'ব নালাগে একদম গ্লাছৰ পৰা আৰম্ভ কৰি যত যি কাম আছে সকলো কামেই আমি কৰি দিওঁ মানে আপোনালোকে যদি ইণ্টাৰনেটৰ পৰা কিবা এটা যদি মডেল নাইবা কিবা এটা নতুন বস্তু যদি আপোনাক আমাক যদি দেখাই দিয়ে তো সেইটোও মানে ধুনীয়াকৈ আপোনালোকৰ ঘৰত আমি মানে সি কৰাই দিম তো এই ঘৰটোৰ প্ৰায় 99%
কাম হয়ে গৈছে তো একদম ধুনীয়াকৈ টিভি ইউনিটৰ পৰা আৰম্ভ কৰি এইবিলাক একৰলৈ চিট লগাই দিলোঁ তো এতিয়া ইয়াত কাম বাকী আছে অকল টিভিটো ইনষ্টল কৰা মানে এইখিনি যাত ক্লেমটো লগাইছোঁ ইয়াত মানে টিভিটো লগাব লাগে এতিয়া তো টিভিটো ধুনীয়াকৈ লগাই দিলোঁ ইয়াত মানে পুৰা চেণ্টাৰ কৰি মেজাৰমেণ্ট কৰি ৱাটাৰ লেভেল বুলি যে কয় আৰু ৱাটাৰ লেভেল কৰি ধুনীয়াকৈ লগাই দিলোঁ আৰু ইয়াত ছেটআপ বক্সটো বৰ্তমান টেষ্টিঙৰ কাৰণে এনেকৈ বাহিৰত ৰাখিছোঁ তো এইটো ভিতৰ পিনে যাব আৰু যিবিলাক কেবুল আছে গোটেইবিলাক মানে ভিতৰ পিনে দিয়ে এনেকৈ তো এইটোৱে আছিল আমাৰ আগ ইয়াত থকা ৰাজীৱ দাহঁতৰ ঘৰটো মানে ইয়াত টিভি ইউনিটৰ পৰা আৰম্ভ কৰি এনেকুৱা মানে পাৰ্টিশ্যন কিবা কিবি বনালোঁ নহয় তো এইখিনি আপোনালোকক দেখুৱাই দিলোঁ তো নেক্সট আপোনালোকক এটা মডুলাৰ কিটচেন দেখুৱাই আছোঁ যিটো আমাৰ গোৱালপাৰা হেৰিতপুৰত বনাই থকা হৈছে আৰু তাৰ কামো মানে 80% মান কমপ্লিট হৈ গৈছে আৰু সেই মডুলাৰ কিটচেনটো বনাই আছোঁ সেয়া ৰাব্বান আছে সেয়া আছে তোমাৰ নামটো কি ইৰফান তোমাৰ নামটো মোৰ মানে ইহঁতৰ ঘৰতে বনাই আছোঁ আৰু এতিয়া আমি কি কি কাম কৰিলোঁ এইখিনি দেখাই আছোঁ নে কি তো ইয়াত প্ৰথমতে আমি পিভিচি চিলিংখন এনেকৈ বনাইছিলোঁ মানে ৰুমটো সৰু না বেছি ডিজাইন দিব নোৱাৰিছ তো এনেকৈ বনাইছিলোঁ আৰু তাৰপিছত এইটো হৈছে মডুলাৰ কিটচেনটো তো বৰ্তমান ইয়াত তলৰ এই বেচটো এনেকৈ বনাইছোঁ আৰু ওপৰত দুটা পাৰ্ট বনোৱা হৈছে মানে এই এটা পাৰ্ট মানে কিছু কাম বাকী আছে ইয়াত ধৰক দৰ্জাখন লগাব বাকী আছে তো এইটো চিমনিটোৰ ওপৰত এখন দৰ্জাব এইখিনি বাকী আছে আৰু ইয়াত বাকী যিবিলাক দৰ্জা লগা হৈছে সেইবিলাক গোটেই হাইড্ৰলিক হয় সেনেকৈ এৰি দিয়ক নিজে নিজে বন্ধ হৈ যায় তাৰপিছত ইয়াত যিটো মানে মেচিন ইনষ্টল কৰা হৈছে সেইটো মানে একদম পুৰা আপ টু ডেট মানে নেটত এনেকৈ দেখা যায় নহয় আজিকালি মানে কিবা কিবি কৰিব পাৰি এনেকুৱা তো এইটো মালিকে কিনি আনি দিছে কিন্তু আমি ধুনীয়াকৈ এইটো মানে ইয়াত ইনষ্টল কৰাই দিছোঁ আৰু এইটো মানে ভাল লাগে আৰু বস্তুটো এনেকুৱা মানে নিজৰ টাইপ পানীবিলাক আহি থাকে নহয় ভাল লাগে আৰু এইটো তো সেই মেচিনটোৰ ওপৰত ইয়াত মানে সেই পিউৰিটছ মানে সেনেকুৱা ধৰণৰ বস্তু যে ৰাখে আৰু ইয়াত কি বুলি কয় এইটো একুৱাগাৰ্ড ইয়াত একুৱাগাৰ্ড ৰাখিব এইটো এনেকৈ দিয়া হৈছে তো ইয়াত এখন চেল্ফ হৈ যাব এইখন আৰু খিৰিকী আছে পোহৰৰ কাৰণে লাগিব আৰু বাৰাণ্ডাৰটো এইখিনি ঠাইত বহাব আৰু তাত তলত এনেকৈ তিনিটাকৈ বাস্কেট দিয়া হৈছে আৰু ইয়াত মানে বাস্কেটৰ পৰা আৰম্ভ কৰি যিমানবিলাক বস্তু আমি ইয়াত ইনষ্টল কৰোঁ আৰু গোটেইখিনি ব্ৰেণ্ডেড হয় সেইবিলাক দেখিছে মানে অট'মেটিক এনেকৈ অফ হৈ যায় আৰু বাস্কেটকেইটা তো সেই বাস্কেটকেইটাৰ কাষত ইয়াত মানে চিলিণ্ডাৰ ৰাখিব পৰা জেগাটো দিছোঁ ধুনীয়াকৈ তো ইয়াত মানে বেলেগ বস্তু নহয় অনলি চিলিণ্ডাৰে হ'ব তাৰপিছত ইয়াত এটা বটল ফুলাও ধুনীয়াকৈ দিয়া হৈছে বটল চটল থব আৰু চচ থয় বা যি ধৰণৰ বস্তু নহওক কিয় ইয়াত ধুনীয়াকৈ থব তো এইটো চাইডে মানে মডুলাৰ কিটচেনটো এনেকৈ বনাই থকা হৈছে আৰু ইয়াৰ পিছপিনে যিখন ৱাল আছে তো ইয়াত এখন ফল্ডিং ডাইনিং বনোৱা হৈছে মানে ইয়াত তিনিৰ পৰা চাৰিজন মানুহে ভাত খাব পাৰিব আৰু তো ইয়াত এখন ফল্ডিং ডাইনিঙো বনাই থকা হৈছে মানে এইখন এনেকৈ ইয়াত বন্ধ হৈ থাকিব কিছুমান অলপ ষ্টৰেজ এনেকৈ পাই যাব আৰু খুলি দিয়াৰ লগে লগে এইপিনে ধৰক না 3 ফুটমান দূৰলৈকে আহি যাব মানে দুজন দুজন চাৰিজন মানুহ ইয়াত ভাত খাব পাৰিব তো এই কামখিনি যেতিয়া সম্পূৰ্ণ হৈ যাব আৰু একবাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ইয়াত মানে মালিকে অকণমান কাষেৰে এটা ডিজাইন টাইপ এনেকৈ কৰি থৈ দিছে তো যেনেকৈ ডিজাইন কৰি থৈছে তেনেকৈ আমি বনাবলৈ চেষ্টা কৰিম তো মালিকক নুসুধো মানে ছেকেণ্ড মালিকক সুধি আছোঁ চ'ৰ আপান কেনেকুৱা লাগিছে কাম বহুত ভাল লাগে বহুত আছে না ফিনিচিং বহুত হৈছে বঢ়িয়া তো দেউতা কিন্তু ভাল নালাগে বুলি কৈছে আব্বাৰ কথা বাদ দিম না মানে ঘৰৰ সৰু মালিক খোজ মানে আমিও খোজ আৰু এইপিনে পুৰা ডাঙৰ মালিক মানে ঘৰৰ মালিকে পুৰা এইবিলাক চাফ চিকুণ কৰাত লাগি গৈছে সেইবিলাক বাৰু আমিয়ে কৰোঁ কিন্তু নিজৰ বস্তু নাই মানে নিজে নিজে কৰি আছে মানে ঘৰৰ বস্তু না দাদাৰে সকলো অকণমান লেতেৰা হৈ থাকিলে বেয়া লাগে সেইকাৰণে মালিকে পুৰা চাফা কৰি আছে আৰু ইয়াত যিটো মানে বেচিন কিনি আনিছে আৰু মালিকে মানে বেচিনটোহে তামাম ভাল লাগিছে মানে কেইদিনমানৰ পৰা নেটত তামাম দেখি আছিলোঁ নহয় মানে উল্টা পাল্টা কিবা কিবি কৰিব পাৰি তো গোটেইখিনি ফেচিলিটি আছে আৰু বেচিনটোত মানে বেচিনটো চাগে বহুত ভাল লাগিছে আৰু মই প্ৰতিটো ভিডিঅ'তে কওঁ যে কাষ্টমাৰ যেতিয়া ছেটিছফাইড হ'ব তাৰপিছতে আমি মানে ফাইনেল যিটো মানে এমাউণ্ট চেমাউণ্ট থাকে এইখিনি লৈ লওঁ এতিয়া চাপ এই দৰ্জাখন যদি কাষ্টমাৰ কিবা কাৰণে পচন্দ হোৱা নাই ধৰক চাইজটো মিলা নাই বা কোনোবা যদি কিবা ফিটিংছ চিটিংছ মিলা নাই তো দৰকাৰ হ'লে আমি এইখন চেঞ্জ কৰাই নতুন লগাই দিম মানে সেনেকৈ মানে কামটো নকৰোঁ আৰু আমি গতিকে ইয়াত বৰ্তমানলৈকে একো কমপ্লেইন নাই তেওঁলোকৰ গতিকে ঠিক ঠাক আছে অকল এটাই মাত্ৰ কমপ্লেইন কৰিছিল এই মানে দৰ্জা মানে প্লাই এখন মানে বেণ্ড হৈ থকা বুলি কৈছিলে তাত মেগনেট লগাই এইটো চিধা কৰি দিয়া হ'ল তাৰ বাহিৰে আৰু বেলেগ প্ৰব্লেম নাই আৰু এইবিলাক বস্তু বনাই অহাৰ পিছত কেতিয়াবা অলপ চলপ প্ৰব্লেম দেখা দিব পাৰে কিন্তু আপোনালোকে টেনচন ল'ব নালাগে আমাক অকল জনালে হ'ল যে এই দৰ্জাখন বাৰু ভালকৈ লগা নাই বা কি সেইখিনি মানে আমি কৰি দিম ধুনীয়াকৈ তো আপোনালোকে টেনচন ল'ব নালাগে এনি প্ৰব্লেম আপোনালোকে জনাব তেতিয়া মানে আমি গৈ কিনে আপোনালোকৰ তাত ঠিক কৰি থৈ আহিম